Hello everyone. Ajido nijor laga phone devra online de free pen card kina bonabo. Idu full process dikhai dibo. Idu bonabole karni apni Aadhaar de phone number link thakibo lage aro idu phone number do valid thakibo lage. Idu bonabole karni apni ge 1 taka bi nalage aro idu pen card do within 10 minutes devra generate hoi jabo. যদি আপনি আধাৰ দে ফোন নম্বৰ লিংক থাইছে গলে আপনি ফাৰ্স্ট ডে ইনকাম টেক্স ডিপাৰ্টমেন্ট লাগা অফিচিয়েল পোৰ্টাল দি যাব লাগিব মই আপোনানকে ফোন দেবি কিনিয়া বনাব এটো দেখাই দিব আপনান স্ক্ৰিন দে চাই লবি ফাৰ্স্ট আপনি ক্ৰোম ব্ৰাউজাৰ খুলিবি এটো খোলা বিস্তে ইয়াতে ইনকাম টেক্স লিখি দিবি আৰু সাৰ্চ দে মাৰিবি ইনা আছে গলে নেক্সট ইয়াতে ইনা খুলিব ইয়াতে ইনকাম টেক্স ডিপাৰ্টমেন্ট ফাৰ্স্ট পেজ তে দেখাই দিব ইয়াতে ক্লিক কৰিবি ইনা আছে গলে অফিচিয়েল পোৰ্টাল পहुंची যাব ইয়াতে 3 ডটে ক্লিক কৰিবি নিচে দে ডেস্কটপ সাইট ইয়াতে ক্লিক কৰিবি ইয়াতে ডেস্কটপ সাইট তে ক্লিক কৰিছে গলে নিউ ইন্টাৰফেস ইনা খুলি যাব ইয়াতে ৰা আপনি বনাবলে পাৰিব মই বাবস কম্পিউটাৰ দে লৈ যাব প্ৰসেস তো সেমি থাকিব মোবাইল আৰু কম্পিউটাৰ মই আপোনানকে ওয়েবসাইট লাগা লিংক দো ভিডিও লাগা ডেসক্রিপশন দে বি হালি দিছে আপনি ইদু ওয়েবসাইট দেবৰা পেন কাৰ্ড বনাবলে কাৰণে কুইক লিংক দি যাবি ইয়াতে যাইয়ে না ইনস্ট্যান্ট পেন কাৰ্ড কইনা থাকিব ইয়াতে ক্লিক কৰিবি ইয়াতে ক্লিক কৰা বিস্তে নেক্সট ইন্টাৰফেস ইনা খুলিব ইয়াতে আপনি নিউ পেন কাৰ্ড পি এপ্লাই কৰিব পাৰিব আৰু এপ্লাই কৰা লাগা ডাউনলোড পি কৰিবলে পাৰিব আপনি ইয়াতে পেন কাৰ্ড পানাদো ফুল পেপাৰলেস থাকিব আৰু ইদু পেন কাৰ্ড তো আধাৰ দে সব লিংক থাকিব আপনি নতুন পেন কাৰ্ড পানাবলে কাৰণে ইয়াতে গেট নিউ ই পেন ইয়াতে ক্লিক কৰি দিবি গেট নিউ ই পেন দে ক্লিক কৰিছে গলে নেক্সট পেজ ইনা খুলি যাব ইয়াতে আপনি আধাৰ নম্বৰ হালি দিবি টার্মস এন্ড কন্ডিশন একসেপ্ট কৰিবলে কাৰণে ইটো বক্স তে টিক কৰি লবি ইনা গইনা কন্টিনিউ দে ক্লিক কৰি দিবি কন্টিনিউ দে ক্লিক কৰিছে গলে নেক্সট পেজ ইনা খুলি যাব আপনি ইটো কেয়ারফুলি পঢ়ি লবি আৰু আই হ্যাভ এগ্ৰি ইটো বক্স তে টিক কৰি দিবি আৰু জেনাৰেট আধাৰ ওটিপি ইয়াতে ক্লিক কৰি দিবি নেক্সট পেজ ইনা খুলি যাব আৰু আপনি আধাৰ দে কি ফোন নম্বৰ লিংক কৰি না আছে ইটো ফোন নম্বৰ তে ওটিপি আইব ইটো ওটিপি ইয়াতে বক্স তে হালি দিবি আই হ্যাভ এগ্ৰি ইয়াতে ক্লিক কৰি দিবি আৰু কন্টিনিউ দে ক্লিক কৰি দিবি আৰু নেক্সট পেজ ইনা খুলি যাব আপনি আধাৰ লাগা ডিটেইল সব অটোমেটিক ফেচ কৰি না আই যাব আপনি লাগা নাম ডেট অফ বাৰ্থ এড্ৰেছ ফোন নম্বৰ সব থাকিব হলেবি আপনি ইয়াতে ইমেইল লিংক কৰিব লাগিব ইমেইল লিংক কৰিবলে কাৰণে লিংক ইমেইল ইয়াতে ক্লিক কৰি দিবি আৰু ইটো বক্স তে আপনি লাগা ইমেইল হালি দিবি আৰু সেন্ড ওটিপি ইয়াতে ক্লিক কৰি দিবি ইটো গৈছে গলে আপনি লাগা ইমেইল দেবি ভেৰিফাই কাৰণে ওটিপি আইব ইটো বক্স তে ওটিপি হালি দিবি আৰু সাবমিট তে ক্লিক কৰি দিবি সাবমিট তে ক্লিক কৰিছে গলে ইনে আইব ইমেইল ভেৰিফাই কৰি না দেখাই দিব আৰু আপনি পেন কাৰ্ড বানাবলে কাৰণে ইয়াতে আই একসেপ্ট ইটো অপশন দে টিক কৰি দিবি আৰু কন্টিনিউ দে ক্লিক কৰি দিবি আৰু নেক্সট পেজ ইনা খুলি যাব ইয়াতে আপনি দেখিবলে পাৰি আছে আপনি পেন কাৰ্ড বানাবলে কাৰণে সাকসেসফুলি ৰেজিস্টাৰ্ড হৈছে বইনা দেখাই দিব আৰু ইয়াতে আপনি কে এনৰোলমেন্ট নম্বৰ বি দেখাই দিব আপনি দেখি লৈছে ইয়াতে পেন কাৰ্ড বানাবলে কাৰণে 1 টাকা বি নালাগে হলেবি আপনি ফিজিক্যাল পেন কাৰ্ড পোষ্ট অফিস তে নাহিব নিজৰ ৰা ডাউনলোড কৰি না ইউজ কৰিব লাগিব আৰু ইয়াতে আপনি লাগা সিগনেচাৰ বি নাথাকিব যদি আপনি ফিজিক্যাল পেন লাগে সিগনেচাৰ থাকিব লাগে আৰু পাসওয়ার্ড চেঞ্জ কৰিবলে আছে গলে তো মই কে কমেন্ট সেকশন তে কৈ দিবি মই ফুল প্ৰসেস আৰু দেখাই দিব আপনি ইটো ডাউনলোড কৰিবলে কাৰণে 10 মিনিটস নিচনা ৰখিবি আৰু সেম ইনকাম টেক্স ডিপাৰ্টমেন্ট অফিচিয়েল পোৰ্টাল দে যাবি আৰু ইয়াতে সেম ইনস্ট্যান্ট পেন ইয়াতে ক্লিক কৰি দিবি আৰু ডাউনলোড কৰিবলে কাৰণে চেক ষ্টেটাস অৰ ডাউনলোড পেন ইয়াতে ক্লিক কৰি দিবি আৰু নেক্সট পেজ ইনা খুলিব ইয়াতে আপনি আধাৰ নম্বৰ হালি দিবি আৰু কন্টিনিউ দে ক্লিক কৰি দিবি
কন্টিনিউ দে ক্লিক কৰিছে গলে আপনি আধাৰ দে ফোন নম্বৰ লিংক থাকা তাতে OTP একটা আইব এটো OTP বক্স ইয়াতে হালি দিবি আৰু কন্টিনিউ দে ক্লিক কৰি দিবি ইমানি কৰা বিস্তে নেক্সট পেজ ইনা খুলি যাব আপনি লাগা পেন within 10 minutes তেৰা জেনাৰেট হৈ যাইছে কোৱা নিচিনা এটো পেন কাৰ্ড ফিজিক্যালি পোষ্ট অফিস তে নাহিব হলেবি অনলাইন দেৰা নিজৰ ৰাইট ডাউনলোড কৰি না ইউজ কৰিব লাগিব আপনি এটো পেন কাৰ্ড ডাউনলোড কৰলে কাৰণে ইয়াতে ডাউনলোড ই পেন ইয়াতে ক্লিক কৰি দিবি ইয়াতে ক্লিক কৰিছে গলে অটোমেটিক আপনি লাগা কম্পিউটাৰ নইলে মোবাইল ফোন দে PDF ফাইল দে ডাউনলোড হৈ যাব আৰু এটো খুলিবলে কাৰণে পাসওয়ার্ড লাগে আপনি লাগা পাসওয়ার্ডটো কি হ'ব গলে তো আপনি লাগা ডেট অফ বার্থ থাকিব আপনি লাগা ডেট অফ বার্থ তো 20 সেপ্টেম্বৰ 1990 আছে গলে তো 20091990 ক্লিক কৰিছে গলে আপনি লাগা ফাইলটো খুলি যাব আৰু আপনি এটো এনি কম্পিউটাৰ শপ তে যাই না প্ৰিন্ট কৰি না ইউজ কৰিলে পাৰিব